Maya, Maya, Matu, Maya. Tumi jano kosane, moro more Maya. Maya bhora dusokuloi, hiya zuriya sahiro. ড্রিলৰ দোকানৰ কৰ্মচাৰী বৰক্ষেত্ৰী জিতুনাথৰ কণ্ঠই মন মুহিছে পথচাৰী নলবাৰী জিলাৰ দৰখালৰ দৰিদ্ৰতাই কোঙা কৰা এটা পৰিয়ালৰ সন্তান জিতুনাথ সাগৰৰ দৰে গভীৰ তুমি অনা মৰমকে লৈ আছোহি জীয়াই দেহে মনে আছা যদি বাৰে বাৰে গুচি যোৱা মোক পিতৃঘৰ পৰিয়ালৰ আৰ্থিক দৈন্যতাৰ বাবে ৰামপুৰৰ মোমায়েকৰ ঘৰত থাকি জিতুৱে পঢ়া শুনা কৰিছিল। 2016 চনত ৰামপুৰ জনতা হাইস্কুলৰ পৰা জিতুৱে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈ উত্তীৰ্ণ হৈছিল। পৰিয়ালৰ আৰ্থিক দৈন্যতাৰ বাবে জিতুৱে শিক্ষা জীৱন সামৰি কলমৰ সলনি হাতত তুলি ল'বলগীয়া হৈছিল গধুৰ হাতুৰি। যাবৰে পৰতে যাবি কি নুমতে সংসাৰৰে মায়া এৰি মোৰ গুৰু সংসাৰৰে মায়া এৰি। ৰামপুৰৰ এখন গ্ৰীলৰ দোকানত দৈনিক হাজিৰা হিচাপত কাম কৰিবলৈ আৰম্ভ কৰে জিতুৱে। ৰামপুৰ মুগদি চামতা পথৰ দাঁতি থকা এখন গ্ৰীলৰ দোকানত জিতুৱে লোহা কোবাই কোবাই থাকোঁতে জিতুৰ যাদুকৰী কণ্ঠৰে নিগৰি আহে সুমধুৰ গীত। দোলাখাল গাঁৱৰ প্ৰমোদ নাথ আৰু নিৰুপমা নাথৰ পুত্ৰ জিতুৰ শুৱলা কণ্ঠই পথটোৰ পথচাৰীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। জিতুৰ কণ্ঠত প্ৰাণ পাই উঠিছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ বহু হৃদয় চুইজোৱা গীত। প্ৰতিভাসম্পন্ন জিতুৰ কণ্ঠক লৈ এতিয়া অঞ্চলটোত সৃষ্টি হৈছে ব্যাপক চৰ্চা। অঞ্চলটোৰ লোকসকলে আশা কৰিছে যে হয়তো সুযোগ পালেই জিতুৰ জীৱনশৈলী সলনি হৈ যাব। মুকালমৰ পৰা সৰজিৎ পাঠকৰ ৰিপৰ্ট ৰিপৰ্ট আলাইব অসম। নমস্কাৰ, মোৰ নাম শ্ৰী জিতুনাথ। মোৰ ঘৰ এনে দৌলাখাল। মই মামাহঁতৰ ঘৰত থাকোঁ, ৰামপুৰত মামাহঁতৰ ঘৰ। মই এতিয়া বৰ্তমান মেট্ৰিক দিব আজি মোৰ 4-5 বছৰমান হ'ল। তো মেট্ৰিক দি উঠি মই এই গ্ৰীলৰ দোকানতে সোমালোঁ। ঘৰত ইমান মানে কি অলপ চলাত অসুবিধা হয়, সেইকাৰণে দেউতাৰো সিমান মানে অলপ ইমান অৱস্থা ভাল নহয় আৰু। মানে যোৱা এবছৰ ধৰি মানে কি এক্সিডেণ্ট এটা হৈ গৈছিলে। সেই এক্সিডেণ্টৰ পৰা মানে কি এতিয়া দেউতাক কাম কৰিব দিয়া নাই। মই আৰু এনেকৈ চলাই আছোঁ আৰু ঘৰ। মই গ্ৰীলতে কাম কৰোঁ। পঢ়া শুনা 2016 বাদ দিছোঁ মেট্ৰিক দি কিনে। কিবাকৈ আৰু চলাই আছোঁ। এনে গান মই হাইস্কুলৰ পৰাই গাইছোঁ। মোৰ স্কুল জনতা হাইস্কুল ৰামপুৰ। তাতে মই এনে ষ্টাৰ্টিং কৰিছোঁ। মোৰ এনে কোনো ধৰণৰ ক্লাছিকেল নাই আৰু। জুবিন দা আৰু মোৰ ফেভাৰেট ছিংগাৰ হয়। আৰু সৰুৰ পৰা মই জুবিন দাৰে গীত শুনি আহিছোঁ আৰু গাবলৈ ট্ৰাই কৰি আহিছোঁ মই আজিকালি। জুবিন দাক লগ পোৱাৰ মোৰ খুব হেঁপাহ আৰু। মানে এদিন লগ পালে আৰু মই সুখী আৰু, হেপী। ৰিপৰ্টাৰ লাইভ।